वेलकम फ्रेंड अकल आर नतुन भिडियो लै फ्रेंड अकल आज आपनलोर कारण अरुणोदय आँचन खूब गुरुत्वपूर्ण भिडियो लैसो क्यों फ्रेंड अकल यार आगते आम भिडियो बनाई और ये भिडियो आपनलोक कैसी आपनलोक अरुणोदय आँचन कारण अनलाइन एप्लाई कर और आपनलोक आज ये भिडियोर जरिए देखा दूम जो आपनलोके अरुणोदय आँचन कारण एप्लाई कर और आपनलोक কোনোবা অযোগ্য হিতাধিকারী যদি অরুণোদয় আঁচনির টাকা পাই আছে তেনহলে তার নামৰ ইংলিছত আপোনালোকে কেনেকৈ কমপ্লেইন দিব আজি এই ভিডিঅৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম কিয়নো ফ্ৰেণ্ডসকল সেই ভিডিঅত আমি মানে সম্পূৰ্ণ প্ৰচেষ্টো দেখুৱাব পৰা নাছিলোঁ আজি আপোনালোকক এই ভিডিঅৰ জৰিয়তে দেখুৱাই দিম যে আপোনালোকে সাবমিট গ্ৰিভেন্স অৰ্থাৎ আপোনালোকে যেতিয়া মানে কাৰো ইংলিছত কমপ্লেইন দিব বিচাৰে নাইবা আপোনালোকে মানে সাজেশ্যন নাইবা চেকিং গাইডেন্স নাইবা ইনফৰমেশ্যন আপোনালোকে দিব বিচাৰে আৰু তেতিয়া আপোনালোকে ব্ৰেভ ডিসক্রিপশনত আপোনালোকে কি লিখিব আজি আপোনালোকক এইটো ভিডিঅৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম ফ্ৰেণ্ডসকল আপোনালোকে নিশ্চয় গম পাইছে যে ইতিমধ্যে অরুণোদয় আঁচনিৰ আবেদন প্ৰক্ৰিয়া চলি আছে আৰু সেই বিষয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মানে ঘোষণা কৰিছে যে প্ৰত্যেকখন জিলাৰ পৰাই অতি কমেও 6-7 হাজাৰ মানকৈ হিতাধিকাৰী নতুনকৈ অন্তৰ্ভুক্ত কৰিব গতিকে আপোনালোকে মানে কেনেকৈ অরুণোদয় আঁচনিৰ আন্ডারত আবেদন করব সেই বিষয়েও আজি আমি এইটি ভিডিওর শেষত ডিসকাশ করি গতি ফ্রেন্ড অল ভিডিওটি অল্প স্কিপ নকরাক শেষলকে চাই থাকিব আর যদি আমার চ্যানেলত আপনাদের নতুন করে ভিজিট করেছে তাহলে প্লিজ চ্যানেলটি সাবস্ক্রাইব করে রাখবে আর কাছে থাকা বেল আইকনটি অন করে অল নোটিফিকেশন অন করে রাখবে যাতে এনেকা হেল্পফুল ভিডিও আগলকে আপলোড করার লগে আপনাদের নোটিফিকেশনখানি পাই যায় গতি ফ্রেন্ড অল ব্লগ ভিডিওটি আরম্ভ করো ভিডিও গতি ইয়ার কারণে ফ্রেন্ড অল প্রথমতে এইটো পেজত আহিব লাগিব আৰু এইটো পেজৰ লিংক আমি আমাৰ ভিডিঅ' ডিসক্রিপশনত দি দিম আপোনালোকে তাত গৈ ক্লিক কৰিলে ডাইৰেক্ট এইটো পেজত আহি যাব পাৰিব এইটো পেজত অহাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত চাব পাৰিছে অসম চৰকাৰ অৰ্থাৎ এইটো মানে অসম চৰকাৰৰ ৱেবছাইট হয় আৰু ইয়াতে আপোনালোকে স্ক্ৰল ডাউন কৰিলে চাব পাৰিব চাব পাৰিছে ইয়াত টোটেল বেনিফিচিয়াৰী অৰ্থাৎ অৰুণোদয় আঁচনিৰ আণ্ডাৰত মানে ইয়াতে চাব পাৰিছে ইমানকেইজন মানে বেনিফিচিয়াৰী আছে আৰু এইটো বেনিফিচিয়াৰীৰ সংখ্যা লাহে লাহে বৃদ্ধি পাই আছে ফ্ৰেণ্ডসকল কিয়নো ইতিমধ্যে অৰুণোদয় আঁচনিৰ মানে আবেদন প্ৰক্ৰিয়াটো চলি আছে গতিকে আপোনালোকে মানে কেনেকৈ আবেদন কৰিব লাগে সেই বিষয়েও আমি এইটো ভিডিঅ'ৰ শেষত দেখুৱাই দিম আৰু আপোনালোকে অনলাইনৰ জৰিয়তে কেনেকৈ আপোনালোকৰ নামটো অন্তৰ্ভুক্ত কৰাৰ কাৰণে আপোনালোকে ৰিকুৱেষ্ট কৰিব সেই বিষয়েও আপোনালোকক দেখুৱাই দিম গতিকে ফ্ৰেণ্ডসকল আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক ফ্ৰেণ্ডসকল প্ৰথমতে আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ যে আপোনালোকে কেনেকৈ অযোগ্য হিতাধিকাৰীৰ কাৰণে মানে আপোনালোকে কমপ্লেইন কৰিব অৰ্থাৎ আপোনালোকৰ গাঁৱৰ কোনোবা অযোগ্য হিতাধিকাৰী যদি এই অৰুণোদয় আঁচনিৰ পইচা পাই আছে তেনহলে তার নামটো এইটো লিষ্টৰ পৰা বাদ পেলোৱাৰ কাৰণে আপোনালোকে কেনেকৈ মানে কমপ্লেইন কৰিব ইয়াৰ কাৰণে ফ্ৰেণ্ডসকল আপোনালোকে চাব পাৰিছে সাবমিট গ্ৰিভেন্স আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ সন্মুখত এনেকুৱাকৈ এটা পেজ অপেন হ'ব ইয়াত আপোনালোকে আপোনালোকৰ নিজৰ নামটো এণ্টাৰ কৰিব চাব পাৰিছে গ্ৰিভেন্স ডিটেইলছ অৰ্থাৎ মানে যিজনে অভিযোগ দিব তাৰ নামটো ইয়াতে আপোনালোকে এণ্টাৰ কৰিব লাগিব আৰু ইয়াতে মোবাইল নম্বৰটো এণ্টাৰ কৰিব লাগিব ইয়াতে ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব লাগিব তাৰপিছত ইমেইলটো ইয়াতে এণ্টাৰ কৰিব লাগিব তাৰপিছত আপোনালোকৰ এড্ৰেছটো ইয়াতে মানে এণ্টাৰ কৰিব লাগিব তাৰপিছত পিনক'ডটো ইয়াতে এণ্টাৰ কৰিব লাগিব তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত চাব পাৰিছে কমপ্লেইন অৰ্থাৎ আপোনালোকে যদি কমপ্লেইন দিব বিচাৰে তেনেহ'লে আপোনালোকে এইটো বক্সত টিক মাৰ্ক লগাব তাৰপিছত আপোনালোকে চাজেশ্যন অৰ্থাৎ আপোনালোকে যদি কোনো পৰামৰ্শ দিব বিচাৰে অৰ্থাৎ মানে আপোনালোকে যিকোনো পৰামৰ্শ দিব বিচাৰে তেনেহ'লে আপোনালোকে মানে এইটো বক্সত মানে টিক মাৰ্ক লগাব নাইবা আপোনালোকে যদি চেকিং গাইডেঞ্চ অৰ্থাৎ আপোনালোকে যদি কোনো নিৰ্দেশনা দিব বিচাৰে নাইবা ইনফৰ্মেশ্যন অৰ্থাৎ আপোনালোকে যদি কোনো তথ্য বিচাৰে মানে অৰুণোদয় স্কিমৰ বিষয়ে তেনেহলে আপোনালোকে মানে এইটো বক্সত টিক মাৰ্ক লগাব গতিকে আমি যিহেতু কমপ্লেইন দিম গতিকে আপোনাৰ আমি ইয়াতে টিক মাৰ্ক লগাম ইয়াতে টিক মাৰ্ক লগোৱাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত চাব পাৰিছে ব্ৰাইভ ডিছক্ৰিপশ্যন অফ ইউৰ গ্ৰিভেঞ্চ অৰ্থাৎ মানে আমি যে কমপ্লেইন দিম আৰু কি কমপ্লেইন দিম সেই বিষয়ে ইয়াতে ডিটেইলছ লিখি দিব লাগিব আৰু ইয়াতে কি লিখিব আমি আপোনালোকক মানে সম্পূৰ্ণ প্ৰচেছটো দেখুৱাই দিম গতিকে ফ্ৰেণ্ডসকল আমি প্ৰথমতে মানে গোটেইখিনি ফিল আপ কৰি তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ চাব পাৰিছে আমি ফৰ্মটো ফিল আপ কৰিলোঁ এতিয়া আপোনালোকে ওপৰৰ এইখিনি ফিল আপ কৰাৰ পিছত আপোনালোকে তলত ইয়াতে ডিছক্ৰিপশ্যনত লিখি দিব পাৰে ইয়াতে চাওক আমি লিখি ৰাখিছোঁ আপোনালোকে এইখিনিও লিখি দিব পাৰে নাইবা আপোনালোকে বেলেগকৈ লিখি দিব পাৰে আপোনালোকে ইয়াত চাওক টু অনাৰেবল ফাইনেন্স ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ আছাম অৰ্থাৎ এইটো গভৰ্ণমেণ্টৰ ফাইনেন্স ডিপাৰ্টমেণ্ট যিটো আছাম গভৰ্ণমেণ্টৰ মানে তাত আপোনালোকে এইটো গ্ৰিভেঞ্চ অৰ্থাৎ অভিযোগটো দিব লাগিব গতিকে আপোনালোকে ইয়াতে অনাৰেবল ফাইনেন্স ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ আছাম আপোনালোকে এইখিনিও লিখি দিব পাৰে নেক্সট আপোনালোকে ইয়াতে চাব পাৰিছে ছাবজেক্ট অৰ্থাৎ কোনটো বিষয়ে আপোনালোকে ইয়াতে মানে কমপ্লেইনটো কৰি আছে এপ্লিকেশ্যন ফৰ ডিলেট এক্সক্লুড ফৰ আছাম অৰুণোদয় স্কিম অৰ্থাৎ অৰুণোদয় স্কিমৰ
পৰা বাদ পেলোৱাৰ বাবে আবেদন। আপোনালোকে এইখিনিও লিখি এনেকৈও লিখি দিব পাৰে। নেক্সট আপোনালোকে ইয়াতে মানে লিখি দিব পাৰে, ছাৰ অনাৰেবল ফাইনেন্স ডিপাৰ্টমেণ্ট হাৰ নেম, অৰ্থাৎ মানে তাইৰ নামটো, অৰ্থাৎ যিহেতু আপোনালোকে মানে কমপ্লেইন কৰি আছে গতিকে মানে নামটো উল্লেখ কৰি দিব লাগিব, মানে যিজন হিতাধিকাৰীৰ এগনিষ্টত আপোনালোকে কমপ্লেইন কৰি আছে। ইয়াতে আপোনালোকে হিতাধিকাৰীজনৰ নামটো দিব, তাৰপিছত আপোনালোকে ভিলেজ মানে এনেকৈ এড্ৰেছটো আপোনালোকে প্ৰথমতে ইয়াতে ফিল আপ কৰিব। তাৰপিছত আপোনালোকে ইয়াতে শ্বি ইজ নন এলিজিবিলিটি ফৰ আসাম অৰুণোদয় স্কিম, অৰ্থাৎ তাই মানে আসাম অৰুণোদয় স্কিমৰ কাৰণে ইলিজিবিলিটি নহয়, অৰ্থাৎ যোগ্য নহয়। বিকজ শ্বি ইজ, আপোনালোকে এইখিনি লিখি শ্বি ইজ মানে যিটো কাৰণত অযোগ্য সেইটো কাৰণে ইয়াতে উল্লেখ কৰি দিব লাগিব। সেইটো কাৰণ উল্লেখ কৰি দিয়াৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াতে মানে আৰু অলপ মানে লিখি দিব পাৰে সবৰছে, এণ্ড দেয়াৰ আৰ মেনি বেনিফিচিয়াৰী ইন দিছ ভিলেজ হু আৰ আনফিট ফৰ দিছ স্কিম, আৰু মানে এইটো গাঁৱতে আৰু বহুতো বেনিফিচিয়াৰী আছে এইটো স্কিমৰ কাৰণে অযোগ্য। তাৰপিছত আপোনালোকে লিখি দিব পাৰে চ' প্লিজ ভেৰিফাই হাৰ ফৰ দিছ ভিলেজ, গতিকে মানে তাইক ভেৰিফাই কৰক নাইবা এইটো গাঁও গোটেই গাঁওখন ভেৰিফাই কৰক, এণ্ড ডিলেট এক্সক্লুড দ্য নেম আণ্ডাৰ আসাম অৰুণোদয় স্কিম, আৰু অৰুণোদয় স্কিমৰ পৰা নামটো কাটি দিয়ক নাইবা বাদ দি দিয়ক, এনেকুৱাকৈ আপোনালোকে লিখি দিব পাৰে। আপোনালোকে আৰু মানে অলপ বঢ়াই লিখি দিব পাৰে, গতিকে আপোনালোকে এইখিনি লিখাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াতে চাবছে ছাবমিট ইউৰ গ্ৰিভেঞ্চ এপ্লিকেশ্যন, আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ সন্মুখত এনেকুৱাকৈ এটা পেজ অ'পেন হ'ব। ইয়াতে আপোনালোকে মানে ট্ৰেকিং আই ডি যিটো, অৰ্থাৎ আপোনালোকৰ এটা ৰেফাৰেঞ্চ নাম্বাৰ আহি যাব, এইটো নাম্বাৰ আপোনালোকে মানে হেৰি কৰিব মানে কপি কৰি আপোনালোকে এইটো ৰাখি থ'ব। নেক্সট আপোনালোকে এইটো কমপ্লেইনটো মানে হেৰি কৰিবৰ কাৰণে ষ্টেটাছটো চেক কৰাৰ কাৰণে, গতিকে আপোনালোকে মানে এনেকৈ গ্ৰিভেঞ্চ এপ্লিকেশ্যন অৰ্থাৎ আপোনালোকে অভিযোগ দিব পাৰে। গতিকে ফ্ৰেণ্ডসকল আপোনালোকে চাব পাৰিলে কেনেকৈ আপোনালোকে কমপ্লেইন দিব, গতিকে আপোনালোকক আমি দেখুৱাই দিম যে আপোনালোকৰ নামটো অন্তৰ্ভুক্ত কৰাৰ কাৰণে কেনেকৈ আপোনালোকে মানে এপ্লাই কৰিব। ইয়াৰ কাৰণে ফ্ৰেণ্ডসকল আপোনালোকক আকৌ হোম পেজলৈ লৈ যাম। চাবাৰ্চে ফ্ৰেণ্ডসকল আমি আকৌ হোম পেজত আহিলোঁ। এতিয়া আমি আকৌ ছাবমিট গ্ৰিভেঞ্চত ক্লিক কৰিম। ছাবমিট গ্ৰিভেঞ্চত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ সন্মুখত আকৌ সেইটো পেজ অ'পেন হ'ব। ইয়াত আপোনালোকে গ্ৰিভেঞ্চ ডিটেইলছ, অৰ্থাৎ আপোনালোকে মানে যিজনে অভিযোগটো কৰিব সেইজনে আপোনালোকে মানে ডিটেইলছটো ইয়াতে ফিল আপ কৰিব, অৰ্থাৎ যিজনে মানে অভিযোগ কৰিব বিচাৰিছে তাৰ ডিটেইলছখিনি প্ৰথমতে ইয়াতে ফিল আপ কৰিব। প্ৰথমে নামটো, মোবাইল নাম্বাৰ, ডিষ্ট্ৰিক্ট, ইমেইল, তাৰপিছত এড্ৰেছটো আপোনালোকে ফুল এড্ৰেছটো ফিল আপ কৰিব, তাৰপিছত পিনক'ডটো দিব। দিয়াৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত চাব কেটেগৰি অফ গ্ৰিভেঞ্চ, আপোনালোকে ইয়াৰ পৰা মানে নামটো অন্তৰ্ভুক্তি কৰাৰ কাৰণে ইয়াত চাব ছাজেশ্যন, অৰ্থাৎ পৰামৰ্শ, ছাজেশ্যন মিনছ পৰামৰ্শ, অৰ্থাৎ আপোনালোকে আপোনালোকৰ গাঁৱৰ কোনো দুখীয়া মানুহ থাকিলে মানে তাৰ নামটো ইয়াত মানে অন্তৰ্ভুক্তি কৰাৰ কাৰণে এটা পৰামৰ্শ দিব পাৰে। গতিকে ফ্ৰেণ্ডসকল এইটো মানে ডাইৰেক্ট অনলাইন এপ্লাই নহয়, আপোনালোকে জাষ্ট পৰামৰ্শ অৰ্থাৎ মানে অনুৰোধ কৰিব পাৰে যে মানে আমাৰ গাঁৱৰ এইজন মানুহ খুবেই দুখীয়া, গতিকে মানে এই মানুহজনৰ নামটো এই অৰুণোদয় আঁচনিৰ আণ্ডাৰত মানে অন্তৰ্ভুক্তি কৰিব লাগে, সেই বিষয়ে আপোনালোকে ডিস্ক্ৰিপশ্যনত লিখি দিব লাগিব। গতিকে ফ্ৰেণ্ডসকল আমি মানে ডিস্ক্ৰিপশ্যন অলপখিনি লিখি ৰাখিছোঁ, আমি আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ মানে সেইখিনি লিখি দিলেও আপোনালোকৰ ক্ষেত্ৰত হৈ যাব, গতিকে আপোনালোকক মানে সেই ডিস্ক্ৰিপশ্যনখিনি আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ। চাবাৰ্চে ফ্ৰেণ্ডসকল আমি গোটেইখিনি ডাটা ফিল আপ কৰিলোঁ। এতিয়া আপোনালোকে ইয়াতে মানে যিজনৰ কাৰণে আপোনালোকে মানে পৰামৰ্শ দিব বিচাৰিছে তাৰ ডকুমেণ্টছ ইয়াতে আপোনালোকে যিকোনো এটা ডকুমেণ্টছ আপলোড কৰি দিব, যেনে আধাৰ কাৰ্ড নাইবা ভোটাৰ আই কাৰ্ড আপোনালোকে ইয়াতে মানে আপলোড কৰি দিব। দিয়াৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াতে চাব পাৰিছে আমি ডিস্ক্ৰিপশ্যনত লিখি ৰাখিছোঁ, মানে আপোনালোকে এনেকৈ লিখি দিলেও হ'ব নাইবা আপোনালোকে বেলেগকৈ লিখিব পাৰে। ইয়াতে চাওক টু অনাৰেবল ফাইনেন্স ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ আসাম এজ এ ছাবজেক্ট এপ্লিকেশ্যন ফৰ আসাম অৰুণোদয় স্কিম ইনক্লুজেশ্যন, অৰ্থাৎ মানে অৰুণোদয় আঁচনিৰ নাম অন্তৰ্ভুক্তি কৰাৰ কাৰণে আবেদন। ইয়াতে আপোনালোকে চাব পাৰিছে ছাৰ অনাৰেবল ফাইনেন্স ডিপাৰ্টমেণ্ট মাই নেম ইজ, আপোনালোকে মানে ইয়াতে মানে মাই নেম ইজ নিজৰ কাৰণে যদি মানে ইয়াতে আপোনালোকে মানে হেৰি কৰি দিব বিচাৰিছে, পৰামৰ্শ দিব বিচাৰিছে, তেনেহ'লে আপোনালোকে নিজৰ নামটো দিব, নাইবা আপোনালোকে যদি বেলেগৰ কাৰণে কৰি আছে তেনেহ'লে বেলেগৰ নামটো মানে দিব, আৰু তাৰপিছত মানে ষ্টেপ বাই ষ্টেপ এড্ৰেছটো মানে সম্পূৰ্ণ এড্ৰেছটো দি দিব। দিয়াৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত চাব পাৰিছে আই এম এ আনমেৰিড ৱমেন নাইবা আই এম এ পুৰ পিপুল হু ডু নট হেভ ৰেচন কাৰ্ড,
অর্থাৎ আমি মানে এনেকুৱা এজন দুখীয়া মানুহ, মানে আমাৰ ৰেচন কাৰ্ড নাই, এনেকুৱাকৈ আপোনালোকে যিকোনো এটা কাৰণ ইয়াতে লিখি দিব পাৰে। তাৰপিছত আপোনালোকে নেক্সট লিখি দিব, চ' প্লিজ ভেৰিফাই মি, গতিকে মোক ভেৰিফাই কৰক এণ্ড ইনক্লুজেশ্যন মাই নেম আণ্ডাৰ আসাম অৰুণোদয় স্কিম। আৰু অৰুণোদয় স্কিমৰ মানে অৰুণোদয় স্কিমত মোৰ নামটো অন্তৰ্ভুক্তি কৰি দিয়ক। এনেকুৱাকৈ আপোনালোকে জাষ্ট আপোনালোকৰ নামটো অন্তৰ্ভুক্তি কৰাৰ কাৰণে পৰামৰ্শ দিব পাৰে। এইটো মানে অনলাইন এপ্লাই নহয় ফ্ৰেণ্ডসকল, আপোনালোকে অৰুণোদয় আঁচনিৰ কাৰণে অনলাইনত মানে ডাইৰেক্ট এপ্লাই কৰিব নোৱাৰে, আপোনালোকে জাষ্ট আপোনালোকৰ নামটো অন্তৰ্ভুক্তি কৰাৰ কাৰণে পৰামৰ্শ দিব পাৰে। গতিকে ফ্ৰেণ্ডসকল, আপোনালোকক নেক্সট আৰু এটা ভিডিঅ' আনি দেখুৱাই দিম যে আপোনালোকে কেনেকৈ মানে অৰুণোদয় আঁচনিৰ কাৰণে আবেদন কৰিব, আৰু সেইটো মানে আপোনালোকে আবেদনটো পঞ্চায়ত গৈ কৰিব লাগিব। অৰ্থাৎ আপোনালোকৰ নিজৰ পঞ্চায়ত অফিচত গৈ আপোনালোকে মানে আপোনালোকৰ আবেদন ফৰ্মটো জমা কৰিব লাগিব, আৰু তাত আপোনালোকৰ ডকুমেণ্টছ কি কি লাগিব আৰু আপোনালোকে এইটো ফৰ্ম কেনেকৈ ফিল আপ কৰিব, গোটেইখিনি ডিটেইলছ আপোনালোকক সেইটো ভিডিঅ'ত দেখুৱাই দিম। গতিকে আপোনালোকে তাৰ কাৰণে আমাৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি অল নটিফিকেশ্যনটো অন কৰি ৰাখক, যাতে মানে সেইটো ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যনটো পাই যায়। গতিকে ফ্ৰেণ্ডসকল, আজিৰ কাৰণে ইমানখিনি, থেংক ইউ, ধন্যবাদ।